হাই বন্ধু বান্ধবীসকল, ওয়েলকাম জানাইছো অনলি মেডিসিন ইউটিউব চ্যানেললৈ। মই ফজলুল করিম। বন্ধুসকল, মই আজি আৰু এটা নতুন টপিক আপোনালোকৰ সন্মুখত আহিছোঁ। আজিৰ টপিকটো সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত অত্যন্ত গুৰুত্বপূৰ্ণ হয়। আজিৰ টপিকটো হ'ল কেটোডেন টুথপেষ্ট। কেটোডেন টুথপেষ্ট সৰু ল'ৰা ছোৱালীৰ কাৰণে হয়। এইটো কি কি প্ৰব্লেম হ'লে সৰু ল'ৰা ছোৱালী ব্ৰাছ কৰিব পাৰে বা টুথপেষ্ট হিচাপে ইউজ কৰিব পাৰে, বা কি কি কম্পজিশ্যনে বনোৱা হৈছে, ইয়াৰ উপকাৰিতা কি, বা ইয়াৰ ছাইড ইফেক্ট কি, বা ইয়াৰ ইউজ কৰাৰ নিয়ম কি, আমি সকলো তথ্য জানিবলৈ আমি চেষ্টা কৰিম বা আজি জানিম। অনুসৰণ ভিডিঅ'খন আৰম্ভ কৰাৰ আগত যিবোৰ বন্ধু বান্ধৱীসকলে মোৰ ভিডিঅ'খন নতুন নতুন চাই আছে, নিশ্চয় আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, কিয়নো নতুন নতুন ভিডিঅ', নতুন নতুন ঔষধৰ বিষয়ে আপোনালোকে জানিব পাৰিব। এইখিনি কৈ মই আজি ভিডিঅ'খন আৰম্ভ কৰিব লৈছোঁ। বন্ধু বান্ধৱীসকল, কেটোডেন টুথপেষ্ট এইটো প্ৰথমে চাম কোনটো কোম্পানী বনাইছে। এইটো ইণ্ডিগো ৰিমেডাইজ লিমিটেডে বনাইছে। ইণ্ডিগো ৰিমেডাইজ লিমিটেড এটা ভাল কোম্পানী হয়, এইটো ব্ৰেণ্ডেড কোম্পানী হয়। এই কোম্পানীৰ দ্বাৰা এই টুথপেষ্টটো বনোৱা হৈছে। এইটো কি কি কম্পজিশ্যনে বনোৱা হৈছে, এইটো ছডিয়াম মনোফ্লোৰোফসফেট দি আছে 0.38%। অৰ্থাৎ এটা কম্পজিশ্যনে বনোৱা হৈছে, ইয়াতে ছডিয়াম মনোফ্লোৰোফসফেট দি আছে, দি এই টুথপেষ্টটো বনোৱা হৈছে। এইটো ইয়াৰ ফ্লেভাৰটো হ'ব বাবলি ফ্ৰুট ফ্লেভাৰ। এতিয়া আমি চাম ইয়াৰ গেটআপটো চাম বা পেকেজিংটো চাম। ইয়াতে এনেকুৱা ধৰণৰ আহে আৰু ইয়াৰ লগত এটা কাঠ পেঞ্চিল দিয়া আছে ল'ৰা ছোৱালীক আকৰ্ষণ কৰাৰ কাৰণে। এটা বিভিন্ন কালাৰৰ প্ৰতিটো টুথপেষ্টৰ লগত এটাকৈ কাঠ পেঞ্চিল দিয়া আছে আৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত। এতিয়া আমি জানিম এই টুথপেষ্টটো কি কি প্ৰব্লেম হ'লে আমি ইউজ কৰিব পাৰোঁ, বা ল'ৰা ছোৱালীক কি কি প্ৰব্লেম হ'লে আমি দিম সেই বিষয়ে আমি জানিম, বা ডক্টৰসকলে কি কি প্ৰব্লেম হ'লে দিয়ে সেই বিষয়ে আমি আজি এতিয়া আলোচনা কৰিম। বন্ধুবান্ধৱীসকল, এইটো সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত অত্যন্ত গুৰুত্বপূৰ্ণ, কিয়নো সৰু ল'ৰা ছোৱালীৰ যেতিয়া দাঁতবিলাক গজি থাকে, গজাৰ পিছতে দেখা যায় কেভিটিছৰ প্ৰব্লেম দেখা যায়, অৰ্থাৎ দাঁতৰ পোক ধৰে, বা যিহেতু বাহিৰৰ চকলেট বা বিভিন্ন ধৰণৰ বস্তু খাই থাকে, খোৱাৰ ফলত কেভিটিছৰ প্ৰব্লেম দেখা যায়, বা দাঁতবিলাকত পোকবিলাক ধৰে, পোক ধৰি দাঁতবিলাক খাই শেষ কৰি দিয়ে, বা কেভিটিছৰ ফলত দাঁতবিলাক বিষাই আছে, বা দাঁতৰ গুৰিত ইনফেকশ্যন হৈছে, বা কেতিয়াবা দেখা যায় দাঁতৰ গুৰিবিলাকত এনেকুৱা ধৰণৰ সৰু সৰু গুটি ওলায়, গুটি ওলাই তাতে পোচ দেখা যায়, বা বগা ধৰণৰ বস্তু ওলাই থাকে, বা পানী ওলাই থাকে, বা কেতিয়াবা তেজ ওলাই থাকে সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত, আৰু তাতে বিষাই থাকে, বা দাঁতৰ গুৰিত কেতিয়াবা ইনফেকশ্যন দেখা যায়। অৰ্থাৎ সৰু ল'ৰা ছোৱালীৰ দাঁতৰ গুৰিত বা জিভাত ঘাঁ হ'লে ঘাঁৰ প্ৰব্লেম দেখা যায়, বা দাঁতৰ গুৰিত ঘাঁ হোৱা দেখা যায়, অৰ্থাৎ দাঁতৰ যিকোনো ধৰণৰ ইনফেকশ্যনৰ ক্ষেত্ৰত এই কেটোডেন টুথপেষ্টটো ইউজ কৰে হয় বা ইউজ কৰিবলৈ দিয়া হয়। এই কেটোডেন টুথপেষ্টটো যদি ল'ৰা ছোৱালীক কণ্টিনিউ দিয়া হয়, তেনেহ'লে এইবোৰ প্ৰব্লেমৰ পৰা ভাল পায় বা এইবোৰ প্ৰব্লেম নহয়। যিবোৰ ল'ৰা ছোৱালীৰ এইবোৰ প্ৰব্লেম নাই, সিহঁতেও এইটো ইউজ কৰিব পাৰে, আৰু যিহঁতৰ আছে সিহঁতেও ইউজ কৰিব পাৰে। অৰ্থাৎ এইটো যদি কণ্টিনিউ ইউজ কৰে, তেনেহ'লে এইবোৰ প্ৰব্লেমৰ পৰা কেভিটিছৰ প্ৰব্লেম বা দাঁতৰ যিকোনো ধৰণৰ ইনফেকশ্যনৰ প্ৰব্লেম দেখা নাযায় বা নহয়। কিন্তু যদি এইটো কিবা দাঁতৰ ইনফেকশ্যন হোৱাৰ পিছত যদি আৰম্ভ কৰে, আৰম্ভ কৰাৰ পিছত নতুনকৈ আৰু নহয়, বা সেই ইনফেকশ্যন থকা ঠাইটো লাহে লাহে ভাল হৈ যায়। গতিকে সৰু ল'ৰা ছোৱালীৰ কাৰণে অত্যন্ত গুৰুত্বপূৰ্ণ, আৰু প্ৰায়বোৰ ঘৰতে সৰু ল'ৰা ছোৱালী যিহেতু আছে, গতিকে আপোনালোকে এই ভিডিঅ'টো আপোনালোকে চাব আৰু এই কেটোডেন টুথপেষ্টটো ইউজ কৰিবলৈ দিব, চাব আপোনালোকে এইবোৰ প্ৰব্লেমৰ পৰা ল'ৰা ছোৱালী ভাল পাব। এতিয়া আমি জানিম এইটো ইউজ কৰাৰ নিয়ম কি। এইটো ইউজ কৰা আপুনি সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত আপুনি যিহেতু ব্ৰাছ ইউজ কৰে, আৰু যিহেতু ব্ৰাছ কৰিব নোৱাৰে, হাতত আঙুলিত লৈ লগাই দিব পাৰে বা ই কৰিব পাৰে, নহ'লে কাপোৰ, সূতাৰ কাপোৰ লৈ তাতে ভৰাই কিনেও দাঁতটো চাফা কৰি দিব পাৰে। গতিকে আৰু যিবোৰ অলপ ডাঙৰ হয় সিহঁতেতো নিজেও কৰি থাকিব পাৰে, কোনো প্ৰব্লেম নহয়। সেইকাৰণে আপোনালোকে নিশ্চয় আপোনালোকে এনেদৰে পাৰিলে দিনত দুবাৰ কৰাই দিব, ৰাতিপুৱা আৰু ৰাতি, এই দুই টাইম আপুনি
ব্রাশ করে দিলে বেশি ভাল, রাতিবার রাতি দুই টাইম। বন্ধুসকল এতিয়া আমি জানিম কেটোডেন টুথপেষ্টৰ কিবা সাইড ইফেক্ট আছে নেকি। আসলতে ইয়াৰ কোনো ধৰণৰ সাইড ইফেক্ট নাই, সাইড ইফেক্ট দেখা নাযায় বা নাই। কিন্তু যদি ইউজ কৰাৰ পিছত কিবা প্ৰব্লেম দেখা পায় বা কিবা আনকমফৰ্টেবল ল'ৰা ছোৱালীয়ে ফিল কৰে তেনেহ'লে নিশ্চয় আপোনালোকে বন্ধ কৰিব। আৰু এতিয়া আমি জানিম এইটো কিমান দামত আমি পাম। এইটো আসলতে আগত দাম কম আছিল, বৰ্তমান 126 টকাত পাব, 126 অর্থাৎ 126 টাকাত আপনি এই টুথপেস্ট মার্কেটে পাব। এটি অফলাইন অনলাইন দুটা মার্কেটে পাব, কোনো অসুবিধা নেই, যার যেন সুবিধা নিশ্চয় আপনার লোক পড়ব। বন্ধু বান্ধব সকল, কেটোডেন টুথপেস্ট ডক্টরলে প্রেসক্রিপশন করিয়ে থাকে, কিন্তু তথাপি আপনি সরু লড় ছিল এনেকা ইনফেকশন কিংবা প্রবলেম দিলে নিশ্চয় আপনি ডক্টর পরামর্শ লো, তারপর কেটোডেন টুথপেস্ট লোক আর এনে নর্মেল লোক পড়ে কোনো অসুবিধা নাই। কেটোডেন টুথপেস্ট অত্যন্ত ভাল রেজাল্ট হয়, অত্যন্ত ভাল হয়, গতি সরু লড় ছিল আপনার ইউজ করব এই কেটোডেন টুথপেস্টর বিষয়ে আপনার জানিলে। যদি আরো কিনা জানিবল আছে নিশ্চয় আপনার কমেন্ট বক্সত কমেন্টস করব, লাইক আর সাবস্ক্রাইব করবলে নাপরব। এইখানে ভিডিও শেষ করবো, থ্যাংক ইউ, ধন্যবাদ।